Bueno, ni ya mete. Chule. আজি দুদিনৰ পৰা আৰিজৰ গা খুব বেয়া আছিল, খুব জ্বৰ, টেম্পাৰেচাৰ বহুত আহি আছিলে। উপায় নাপায় আমি আই এইচ আৰলৈ আহিলোঁ, বৰলুমখন আহি ডক্টৰক দেখুৱালোঁ। ডক্টৰ নিৰ্মল জৈনৰ এপইণ্টমেণ্ট লৈ এনেকৈ ৱেইট কৰিলোঁ। সেই সময়লৈ আৰিজে পূৰা মোৰ কান্ধত দি শুয়ে গৈছিলে, টেম্পাৰেচাৰ বহুত আছিলে। কিছু মেডিচিন প্ৰেছক্ৰাইব কৰিলে ভিটামিনৰ সৈতে, তো তাকে আমি কিনিলোঁ আৰু এতিয়া অলপ পিছত ইয়াৰ পৰা ওলামহি। আৰু এতিয়া নাহোন বাবু, আহিবি নেকি হস্পিটেলত? আৰু নাহো বুলি কোৱা, নাহো বুলি কোৱা। আজি ভাগ্যে ব্ৰিজৰ ওপৰতে পাৰ্কিং কৰিব পালোঁ। বাবু, হরিশ, হরিশ, একচুয়ালি হ'ল কি, ৱাইফৰ ঘৰৰ পৰা কল কৰিছিলে মোক। কল কৰোঁতে ক'লোঁ যে আৰিজক লৈ হস্পিটেল আহিছিলোঁ, চ' তেওঁলোকে ৱৰিড হ'ল বহুত, কাৰণ ডক্টৰ বুলি ক'লে ভবা যায় যে এনে ট্ৰিটমেণ্টৰ কাৰণে গৈছে, বাট হস্পিটেলত কিনো যাব লগা। ফাইনেলি হস্পিটেলৰ পৰাতো ওলালোঁ, কিন্তু এতিয়া আৰু ট্ৰেফিকত ফাঁচিবই আছোঁ ৰেলৱে লাইনত। আপোনালোকৰো অনুভৱবোৰ জনাবচোন, আপোনালোকে কি এইটো ৰাস্তাত আহিলে এই ৰেলৱে লাইনত ৰখিব লগা হয়নে? আশা কৰিছোঁ আপোনালোকে আৰিজৰ বাবে প্ৰে কৰিব যাতে সি সোনকালে ৰিকভাৰ হয়। তেতিয়ালৈ ধন্যবাদ থাকিল মোৰ ফালৰ পৰা ভিডিঅ'টো চোৱাৰ বাবে।